নমস্কাৰ আপোনালোকে চাই আছে টিএনএল নিউজ ষ্টুডিঅ'ত মই মুনমি প্ৰেমৰ বাবে মানুহে নকৰে কি প্ৰেম যেতিয়া গভীৰ হয় তেতিয়া মানুহে কৰিব নোৱাৰে কি প্ৰেমিকক বিচাৰি প্ৰেমিকৰ ঘৰত উপস্থিত হ'লহি প্ৰেমিকা প্ৰথমে মিছ কল তাৰপিছত কথা বাৰ্তা আৰু তাৰপিছত প্ৰেম মিছ কলৰ জৰিয়তে প্ৰেমৰ শুভাৰম্ভণি প্ৰেমিকক বিচাৰি গোৱালপাৰাৰ পৰা আহি উপস্থিত হ'লহি ককিলাত ফোনৰ জৰিয়তে এবছৰীয়া প্ৰেম গোৱালপাৰা জিলাৰ কমলীয়াপাৰাৰ যুৱতী ৰেখা পাৰ্বিন আহি উপস্থিত হয় বঙাইগাঁও জিলাৰ ককিলাৰ আৰক্ষী নিৰীক্ষণ চকীৰ অন্তৰ্গত মৌলভীপাৰাত ৰেখা পাৰ্বিনৰ লগত কাজী মনিৰুল ইছলামৰ এবছৰৰ আগত মিছ কলৰ জৰিয়তে প্ৰেমৰ শুভাৰম্ভণি হৈছিল আৰু দুয়োৰে মাজত গঢ়ি উঠিছিল গভীৰ প্ৰেমৰ সম্পৰ্ক যুৱতীগৰাকীয়ে কেইদিনমানৰ পূৰ্বে যুৱকজনক বিচাৰি যুৱকৰ ঘৰত উপস্থিত হয়হি কিন্তু যুৱতীৰ পিতৃয়ে খুৰামোজা আৰক্ষী থানাত গোচৰ ৰুজু কৰাত ককিলা আৰক্ষীৰ সহযোগত যুৱতীগৰাকীক ঘৰলৈ লৈ যায় যুৱতীগৰাকীয়ে নিজে অহাৰ কথা কৈ স্বামীৰ ঘৰত থাকিব বুলি মন্তব্য কৰে তেওঁ নিজে অহাৰ কথা স্বীকাৰ কৰে আৰু লগতে কয় যে তেওঁ স্বামী ঘৰতে থাকিব এই ছোৱালীটো ককিলা মৌলিপৰা গাঁৱৰ এই চুকাদি ল'ৰাৰ লগত ওলাই অহা শুনা পাইছিলোঁ বা বাস্তৱত মই কাগজ পাতি চাই দেখিলোঁ যে ছোৱালীটোৰ বিজনী কোৰ্টত বিয়া হৈছে এইখিনি জানো ছোৱালীৰ কাগজ পাতি চাইছোঁ বয়স প্ৰায় 21 বছৰমান হ'ব এইখিনি মই জানো মই গাঁও উলিয়াইছিলোঁ কি হৈছে মই এটা ভাল পাওঁ তাৰ লগত মই অকলে আহিছোঁ মোৰ ঘৰৰ মানুহবিলাক কিডনেপ কৰিছে তাৰ তাৰ নামত তাই কিডনেপ কৰি মোক লৈ অহা নাই মই অকলে আহিছোঁ কাৰ লগত আহিছে মই যাক ভাল পাওঁ তাৰ লগত আহিছোঁ ভাল পোৱা ল'ৰাজনৰ নাম কি কাজী মনিৰুল ইছলাম তোমাৰ নাম ৰেখা পাৰ্বিন কি কেনেকৈ তোমালোকৰ প্ৰেম হ'ল কেনেকৈ একদম ভাল পোৱা হ'ল তাৰ লগত এনে দেখা হৈছিল আৰু কিবা কথাত তাৰপিছত ফোনত কিবা ই কৰিলোঁ তাৰ পৰাই আমাৰ ৰিলেশ্যন হৈছে কিমান দিন ধৰি ভাল পোৱা এক বছৰ হ'ল তোমাৰ পৰিয়ালে কি কৰিছে এতিয়া আমাৰ পৰিয়ালে ঘৰৰ পৰা মোক ল'বা খুজিছে মই নাযাওঁ মই ইয়াতেই থাকোঁ মই কোৰ্ট মেৰেজ কৰিছোঁ আৰু মোৰ সামাজিক বিয়াও হৈছে মই ঘৰত আৰু নাযাওঁ ইয়াতেই থাকিম তোমার বর্তমান বয়স কেমন মোর বয়স 21 বছর হল